নমস্কাৰ বন্ধু বান্ধৱীসকল এমপ্লয়মেণ্ট গ্ৰেণ্ট ফ্লেটক স্বাৱম জনাইছোঁ যোৱাকালি প্ৰধানমন্ত্ৰী মোদী ডাঙৰৰ ফালৰ পৰা এটা ঘোষণা কৰা হৈছিলে ঘোষণাটো হ'ল এইটো চাই লওক আপোনালোকে নৱেম্বৰলৈ আশী লোকে পাব বিনামূলীয়া চাউল দিয়াৰ ঘোষণা প্ৰধানমন্ত্ৰী মোদীৰ প্ৰধানমন্ত্ৰী আশ্বাক এনেকুৱা পৰিস্থিতি নাহে গৰীবৰ ঘৰত চৌকা নজ্বলিব এইটো চাই লওক যোৱাকালি তেখেতে এইটো ঘোষণা কৰিছিলে আৰু এইটো চাই লওক এক জুনৰ পৰা দেশত আৰম্ভ হ'ব আনলক টু তাৰ পূৰ্বে আজি দেশবাসীক সম্বোধন কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে প্ৰধানমন্ত্ৰীয়ে কয় দীপাৱলী পৰ্যন্ত অৰ্থাৎ আগন্তুক পাঁচ মাহলৈ অন্ন যোজনা অব্যাহত থাকিব প্ৰধানমন্ত্ৰীয়ে কয় বৰ্ষাকালত আমাৰ দেশত কৃষি কৰ্ম অধিক হয় আৰু জুলাইৰ পিছত এটাৰ পিছত আনটো উৎসৱ আহে এই সকলোৰে প্ৰতি লক্ষ্য ৰাখি দীপাৱলী আৰু ছট পূজা পৰ্যন্ত আমি অন্ন যোজনা চলাই নিম নহয় চাই ল'ব কি ধুনীয়াকৈ লিখিছে কথাটো তেখেতে ধুনীয়াকৈ কথাখিনি মন্ত্ৰীৰ পৰিস্থিতি অনুসৰি চাওক চৰকাৰে আৰু পাঁচ মাহ গৰীব পৰিয়ালৰ সদস্যৰ প্ৰতি পাঁচ কেজি চাউল বা আটা দিব সেই পৰিয়ালৰ সদস্যসকলে পাব এক কিলোগ্ৰামকৈ দাইলো এই আঁচনিৰ আগন্তুক পাঁচ মাহ থাকিব চৰকাৰৰ খৰচ হ'ব নব্বৈ হাজাৰ কোটি টকা মুঠ আশী কোটি মানুহ এই আঁচনিৰ জৰিয়তে উপকৃত হ'ব দেখিছিলে মনুসকল তেখেতে যোৱাকালি এইটো কথা কৈছে তেখেতে মানে এটা ঘোষণা কৰিছে তেখেতে যোৱাকালি গতিকে মনোভাৱ ভিডিঅ' চাই যিটো ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব ছাব কৰিব আৰু চাই থকা যোনটো বেলেগ আৰু নাপাবলৈ একেবাৰে নাপাহৰিব নমস্কাৰ